তো গাইজ এই আপোনালোকৰ যিটো ষ্টাইলিছ লেম্প দেখিলোঁ তো গাইজ এই ষ্টাইলিছ লেম্পটো আপোনালোকে অতি সহজে ঘৰত কেনেকৈ বনাব তো গাইজ এই ভিডিঅ'টোৰ জৰিয়তে আজি মই আপোনালোকক তাকে ক'বলৈ চেষ্টা কৰিম। তো যদি ভাল লাগে ভিডিঅ'টো প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ এই জেএছ চেনেলটোক প্লিজ ছাবস্ক্ৰাইব কৰিব। তো গাইজ বলক ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ।
ভিডিঅ'টো চাই অলপ হ'লেও জানিব পাৰিলে শিকিব পাৰিলে আৰু কিবা নজনা বস্তু এটা শিকিব পাৰিলে তো যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু আমাৰ এই জেএছ চেনেলটোক প্লিজ ছাবস্ক্ৰাইব কৰিব তো আজিলৈ মানে দিলেন দাদা বাই বাই